গুৱাহাটীৰ দ্বিতীয়খন পুৰণি ব্যক্তিগত হাস্পতালত মৃত্যু ঘণ্টা। মৃত্যুৰ ক্ষণ গণিছে খাৰঘুলিৰ বৰঠাকুৰ ক্লিনিকে। ৰাজভৱনৰ ভূমিস্খলনৰ বাবে বন্ধ হ'ল বৰঠাকুৰ ক্লিনিক। কৰ্তৃপক্ষৰ বাৰম্বাৰ অনুৰোধতো গা নলৰিল জিলা প্ৰশাসনৰ। 1975 চনতে স্থাপন কৰা এখন ব্যক্তিগত খণ্ডৰ হাস্পতাল, যিখন হাস্পতাল আছে মহানগৰী খাৰঘুলিত, আৰু যিখন হাস্পতাল আজি বহু বছৰ ধৰি ৰোগীৰ চিকিৎসাৰ ক্ষেত্ৰত বিশেষভাৱে পৰিচিত আছিল, আৰু সেই হাস্পতালখন সম্প্ৰতি বন্ধ হৈ আছে। কিন্তু কিয় বন্ধ হৈ আছে? মানৱ দৰদী চিকিৎসক ডক্টৰ আনন্দেশ্বৰ বৰঠাকুৰে 1975 চনতেই গুৱাহাটীৰ খাৰঘুলিত আৰম্ভ কৰিছিল বৰঠাকুৰ ক্লিনিক নামৰ এই ব্যক্তিগত খণ্ডৰ হাস্পতালখন। বছৰ বছৰ ধৰি, দশক দশক ধৰি অতি কম খৰচতে ৰোগীক চিকিৎসা সেৱা আগবঢ়াইছিল হাস্পতালখনে। বিশেষকৈ গুৱাহাটীকে ধৰি নিকটৱৰ্তী অঞ্চলসমূহৰ ৰোগীয়ে চিকিৎসা গ্ৰহণ কৰিছিল এইখন হাস্পতালতেই। বিভিন্ন বিভাগৰ বিশেষজ্ঞ চিকিৎসকৰ লগতে 85 গৰাকীতকৈ অধিক চিকিৎসাকৰ্মী কৰ্মচাৰীয়ে সেৱা আগবঢ়াই আছিল হাস্পতালখনত। কিন্তু 2020ত সংঘটিত এক ভূমিস্খলনৰ বাবে সম্প্ৰতি মৃত্যুৰ ক্ষণ গণিছে হাস্পতালখনে। ৰাজভৱনৰ চৌহদৰ পৰা হোৱা ভূমিস্খলনত হাস্পতালখনৰ আধা অংশ বেয়াকৈ ক্ষতিগ্ৰস্ত হয়। বন্ধ হৈ যায় বহুকেইটা কেবিনৰ লগতে চিকিৎসা কক্ষ। 2020 জুনত লেণ্ডশ্লাইড এখন হ'ল ৰাজভৱনৰ ছাইডৰ পৰা। ৰাজভৱনৰ যিটো হেৰি আছে তাৰে সেইটো ছাইডৰ পৰা লেণ্ডশ্লাইড এটা হ'ল, মানে কোৱাইট অলপ ডাঙৰেই হৈছিলে। আমাৰ ইফালে বহুত ক্ষতিও হৈ গ'ল, আমাৰ হস্পিটেল ভাঙা চিঙা হৈ গ'ল কিছু। তাৰপিছত DC-এ অৰ্ডাৰ দিলে এটা যে এইটো বন্ধ কৰি দিব লাগে অলপ দিন, অলপ দিন মানে বন্ধ কৰি দিব লাগে। চ' বন্ধ হৈ গ'ল বস্তুটো, কিয়কিটো ৰিস্কি আছিলেও। আৰু তেতিয়াৰে পৰা বন্ধ হৈ আছে হাস্পতালখন। PWD-ৰ পৰা অফিচাৰ্ছ আহিলে, তেওঁলোকে ক'লে যে এইটো সোনকালে হ'ব, মানে কৰিব, এনেকৈ কৰিব। আমি মানে আমাক এছুৰেঞ্চ দিছে, কিন্তু হৈ উঠা নাই, এতিয়ালৈতো হৈ উঠা নাই। আমিতো এতিয়ালৈ আৰু আমাৰ 85টামান ষ্টাফ আছিলে, চব ইফাল ইফাল বেলেগ জেগাত তেওঁলোকে চাকৰি বিচাৰিবলগীয়া হ'ল। আমাৰো বহুত ক্ৰজত একচুৱেলি ক'বলৈ গ'লে লছ হ'ল ইমান বছৰত। একমাত্ৰ এগৰাকী চিকিৎসক আৰু 2 এগৰাকী চিকিৎসা কৰ্মীৰে চলি আছে হাস্পতালখনৰ বহি বিভাগ। কৰ্তৃপক্ষৰ তৰফৰ পৰা জিলা প্ৰশাসনক বাৰম্বাৰ অনুনয় বিনয় কৰা হ'ল, কিন্তু আজি পৰ্যন্ত হাস্পতাল কৰ্তৃপক্ষই নাপালে কোনো ক্ষতিপূৰণ। ইমান বছৰ 1975ত কৰা হস্পিটেল ইমান দিন একো নোহোৱাকৈ চলি আছিলে, চ' এইটো হঠাতে হওঁতে এনেকুৱাকৈ বন্ধ কৰিবলগীয়া হৈ গ'ল। তেতিয়াৰ পৰা আমাৰ কোনো ধৰণৰ হেল্প বা ছাপৰ্ট আমি পোৱা নাই গভৰ্ণমেণ্টৰ পৰা। আনকি ৰাজভৱনৰ সীমাত আজিলৈ নিৰ্মাণ নকৰিলে এখন গাৰ্ডৱাল। বিপৰীতে হাস্পতাল কৰ্তৃপক্ষকো গাৰ্ডৱাল নিৰ্মাণ কৰিবলৈ দিয়া নাই অনুমতি, যাৰ বাবে এতিয়া মৃত্যু ঘণ্টা বাজিছে বৰঠাকুৰ ক্লিনিক নামৰ খাৰঘুলিৰ এই হাস্পতালখনত। স্থানীয় ৰাইজৰ লগতে সকলোৱে বিচাৰিছে হাস্পতালখন বন্ধ নহওক, পুনৰ আৰম্ভ হওক চিকিৎসা সেৱা। আমাৰো আশা ৰোগীৰ চিকিৎসাৰ বাবে আকৌ প্ৰাণ পাওক বৰঠাকুৰ ক্লিনিকে। ভিডিঅ' জাৰ্নেলিষ্ট বঞ্জিত দাসৰ সহযোগত বশিষ্ঠদেৱ ফুকনৰ প্ৰতিবেদন, NKTV+।